এইখন যোৰহাটস্থিত মহিলা বিশ্ববিদ্যালয়। আজি কিছুদিন ধৰি এই বিশ্ববিদ্যালয়ত অচল অৱস্থা স্থলি আছে। বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলে আন্দোলনৰ পথ লৈছে, কিয়নো হিমন্ত বিশ্ব শৰ্মাই পৰোক্ষভাৱে ইংগিত দিয়া মতে এই বিশ্ববিদ্যালয় বন্ধ কৰা হ'ব। মহিলা বিশ্ববিদ্যালয়ত হাজিৰ তৰুণ গগৈ, ছাত্ৰীয়ে মুখামুখি হ'ল গগৈ। ছাত্ৰীৰ প্ৰশ্ন, উপাচাৰ্য নিযুক্তি দিয়া নাছিল কিয়? গগৈয়ে দি গ'ল সকলো প্ৰশ্নৰ উত্তৰ। ডক্টৰ ছাৰে কোৱা মতে এজন মেণ্টৰক ছমাহৰ কাৰণে ইয়াত এপইণ্ট কৰা হৈছিল ছাৰ, তেওঁ নিজে কৈছিল। হা, তেখেতে কৈছিল যে মোক ছমাহৰ কাৰণে, কিন্তু কি কৰিলে ছাৰ? আৰু এটা কথা ছাৰ, প্ৰথম মেণ্টৰ কিয় দিবলগীয়া হ'ল, ভি চি এজন কিয় তেতিয়াই দিয়া নহ'ল ছাৰ? একখনত মানে কিন্তু লিখা আছে যে ইয়াত সকলোবিলাক চেট আপ কেনেকৈ কেনেকৈ থাকিব লাগে, নোহোৱা কাৰণে হ'লেও হ'ব পাৰে, মেণ্টৰ নিজে এডুকেশ্যন মিনিষ্টাৰে নকৰিলে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মতে ৰাজনৈতিক ঈৰ্ষাৰ বাবেই হিমন্ত বিশ্ব শৰ্মাই এই মহিলা বিশ্ববিদ্যালয় বন্ধ কৰিব ওলাইছে। মানে ৰাজনীতি ইয়াত ক'ত আহিছে মইতো বুজি পোৱা নাই। এইখন ছাত্ৰ ছাত্ৰী ছাত্ৰীসকলৰ কাৰণে, আমাৰ মাজত কাজিয়া আছে আছে বাৰু, নাই বুলি কোৱা নাই, থাকিবই। তাৰ কাৰণে ছোৱালীবিলাকক আজি মাধমাৰ মৰাৰ যুক্তিসংগত হ'বনে? মহিলা বিশ্ববিদ্যালয় হিমন্ত বিশ্বই বন্ধ কৰিব বিচাৰিছে। আক্ৰোশমূলকভাৱে মই স্থাপন কৰা শিক্ষানুষ্ঠান বন্ধৰ চেষ্টা, ৰাজনৈতিক শত্ৰু হিচাপে মোক ব্যৱহাৰ কৰিছে, তেওঁ এই স্থিতিটো কেলে লৈছে, এইটো মষ্ট ৰিগ্ৰেছিভ বুলি কওঁ। আৰু মই এতিয়াও কওঁ, এই ডিচিশ্যনটো হিমন্ত বিশ্ব শৰ্মাই ল'ব নোৱাৰে, ল'ব পাৰিব চিফ মিনিষ্টাৰ, ডিচিশ্যন ইজ চিফ মিনিষ্টাৰ। হয়, তৰুণ গগৈয়ে স্পষ্টভাৱে কৈছে এই বিশ্ববিদ্যালয়খন হিমন্ত বিশ্বই বন্ধ কৰিব নোৱাৰিব, বন্ধ কৰাৰ সিদ্ধান্ত ল'ব লাগিব স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। এইখিনি সময়তে যোৰহাটত উপস্থিত হোৱা অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে যোৰহাট মহিলা মহাবিদ্যালয়ৰ সপক্ষে বক্তব্য ৰাখে। এইখন আজিৰ পৰা 4 বছৰ আগতে স্থাপন কৰা বিশ্ববিদ্যালয়, একমাত্ৰ মহিলা বিশ্ববিদ্যালয়, আৰু বিশেষকৈ যোৰহাটৰ এগৰাকী জীয়ৰী হিচাপে মই ব্যক্তিগতভাৱে এইটো বিচাৰিমো যে মহিলা বিশ্ববিদ্যালয়খন ইয়াত থাকক। ব্যুৰো ৰিপৰ্ট, DY365।